হয় নিশ্চয়কৈ ৰাজ্যৰ চৌপাশে এতিয়া হাইস্কুল শিক্ষান্ত ফলাফলক লৈ এক উৎসৱমুখৰ পৰিৱেশ আৰু অসমৰ ঢিঙৰ নগাঁও জিলাৰ ঢিঙৰ খ্ৰাজুটি স্কুলৰ পৰা দুগৰাকী ছাত্ৰীয়ে যি স্থান লাভ দখল কৰিলে নৱম আৰু দশম স্থান লাভ কৰিলে আৰু মই বৰ্তমান উপস্থিত আছোঁ সৃষ্টিনন্দ কাশ্যপৰ বাসৰ নিজৰ বাসগৃহত আৰু বৰ্তমান সৃষ্টিনন্দ কাশ্যপে নৱম স্থান দখল কৰি ঢিঙলৈ গৌৰৱ কঢ়িয়াই আনিছে আৰু বৰ্তমান সৃষ্টিনন্দৰ বাসগৃহত ইতিমধ্যে অঞ্চলবাসী আহি উপস্থিত হৈছেহি এটা লোকেল লোকাৰণ্য পৰিৱেশ তেখে সকলোৱে আনন্দত উৎফুল্লিত হৈ পৰিছে আৰু মই বৰ্তমান দেখা আছোঁ এইগৰাকীয়ে সৃষ্টিনন্দ কাশ্যপ এসময়ত ভাল শিল্পী আছিলে নৃত্যশিল্পী আছিলে আৰু তেওঁ নৃত্য কৰি ভাল পায় অভিনয় কৰি ভাল পায় আৰু সমান্তৰালকৈ তেওঁ পিতৃ নগাঁৱৰ গোপীনাথ দেৱগোস্বামী বাণিজ্য মহাবিদ্যালয়ৰ এজন অধ্যক্ষ আছে তেওঁ অধ্যক্ষ আৰু তেখেতৰ পৰা আমি এই মুহূৰ্তত কিছু কথা জানিব বিচাৰিম সৃষ্টিনন্দ কাশ্যপে আজিৰ তাৰিখত যি সফলতা অৰ্জন কৰে সফলতাৰ অৰ্জন কৰাৰ আৰু কিছু কথা আমি জানিবলৈ চেষ্টা কৰিম আৰু টাইমেটৰ দৰ্শকসকলক সেই বিষয়ে আমি কিছু কথা অৱগত কৰিব চেষ্টা কৰিম যিহেতুকে তুমি আজি নৱম স্থান দখল কৰি সমগ্ৰ ঢিঙলৈকে গৌৰৱ কঢ়িয়াই আনিলা একচুৱেলি সফলতাৰ কেনেদৰে এটা অৰ্জন কৰিবলৈ সক্ষম হ'ল আৰু কেনেদৰে এটা মানে অধ্যয়ন কৰিছা কেনেদৰে প্ৰস্তুতি লৈছে এই সফলতা অৰ্জন কৰা মূলতে হৈছে মোৰ পিতৃ মাতৃসকল আৰু মোৰ শিক্ষাগুৰুসকল তেওঁলোকে মোক সদায় সহায় কৰি আহিছে আৰু মোৰ আইতা মোৰ অসমীয়া বিষয়টোত আইতাই মোক যথেষ্ট সহায় কৰিছে আৰু ঘৰুৱাভাৱেও মোৰ পেহা মোৰ খুৰা আৰু মোৰ ককাজনে মোক বহুতো সহায় কৰিছে তেওঁলোকে মোক কিবা প্ৰব্লেম হ'লে ৰাতি মই ফোন কৰি দিলেও মোক মেছেজৰ জৰিয়তে হওক বা ফোনৰ জৰিয়তে হওক তেওঁলোকে মোক সদায় মানে দি দিছিলে তাৰ এনচাৰবিলাক আৰু মোৰ পাপাই মোক ছ'চিয়েলত বহুত সহায় কৰিছিলে পাপাই ইমান সময় নাপাইছিলে অধ্যক্ষ তেওঁৰ বহুতো কাম আছিলে তেওঁ সেইকাৰণে মোৰ তথাপিও তেওঁ সময় উলিয়াই পেলাই মোৰ নোটছ লিখি দিছিলে নিজে লিখি দিছিলে নোটছবিলাক আৰু মোক বুজাই দিছিলে ছ'চিয়েল ছাবজেক্টটো আৰু মোৰ টিউশ্যন মই যাৰ তাত লৈছিলোঁ মই ছায়েন্সৰ টিউশ্যন লৈছিলোঁ মিণ্টু ছাৰৰ তাত আৰু এডভান্স মেথছ আৰু মেথছৰ টিউশ্যন লৈছিলোঁ প্ৰশান্ত ছাৰৰ তাত তেওঁলোকেও বহুত সহায় কৰিছিলে আমি যিহেতু ক'ভিডৰ বেটছ আছিলোঁ আমাৰ বহুতো বস্তু আমাৰ ক্লাছ ওৱান আছিলে ভালকৈ তেওঁলোকে তথাপি আমাক মানে বস্তুখিনি যাতে আমি ভালদৰে বুজি পাওঁ ক্লাছ দুঘণ্টা 3 ঘণ্টালৈকে ক্লাছ কৰাইছিলে যাতে আমাক বস্তুখিনি গোটেইখিনি বুজাব পাৰে আমাৰ যাতে পৰীক্ষাত অকণো প্ৰব্লেম নহয় আৰু তেওঁলোকক কিবা বুজি নাপালে ফোন কৰি দিলে তেওঁ ৰাতি হ'লেও আমাক বস্তুটো বুজাই দিছিলে আৰু আৰু নহ'লে যদি বহুতো প্ৰব্লেম হ'লে আমাক মাতি দিছিলে ছাৰহঁতে সময় ছাৰহঁতৰো সময় নাছিলে তথাপিও আমাক মাতি দিয়ে বুজাই দিয়ে বস্তুখিনি তেনেকৈ তেনেকৈ বহুত সহায় কৰিছিলে মোক আৰু আমি যিহেতুকে গম পাইছোঁ তুমি নৃত্য কৰি ভাল পোৱা অভিনয় কৰি ভাল পোৱা পঢ়াৰ মাজতে সময়টো কেনেদৰে উলিয়াইছিলে এইটো নহয় যে মই মানে এনি টাইম পঢ়ি আছিলোঁ মই ৰেষ্ট টাইমত মোৰ ফ্ৰী আৱাৰত মই নাচিছিলোঁ মই নাচি খুব ভাল পাইছিলোঁ মই যি মনে যায় অসমীয়া হওক বা হিন্দী হওক বা যিয়েই গান নহওক মই গান লগাই পেলাই নাচিছিলোঁ নিজে তাৰপৰা মই ক্ৰাফটিং কৰি ভাল পাইছিলোঁ মই বিভিন্ন ধৰণৰ বস্তু পেপাৰ ৱৰ্কবিলাক বনাইছিলোঁ ডিজাইনবিলাক ড্ৰ কৰিছিলোঁ তেনেকৈ মই বস্তুবিলাক ফ্ৰী টাইমত মই মোবাইলো চাইছিলোঁ টিভিও চাইছিলোঁ মই চিনেমা চাই ভাল পাওঁ মই চিনেমা চাওঁ মাজে মাজে তেনেকৈ কিন্তু পঢ়া সময়ত পঢ়িছিলোঁ বাকী সময়ত মই মানে ৰেষ্টৰ টাইমত মই বাকী চব কাম কৰিছিলোঁ মই নাচিছিলোঁ মই হেৰি নৱেম্বৰ মাহত মই ৰাসো নাচিছিলোঁ তেনেকুৱা মানে সেইটো নহয় যে তুমি কিবা এটা ৰিজাল্ট ভাল হ'ব কাৰণে এনি টাইম পঢ়িয়ে থাকিব লাগিব তুমি যি কৰা তুমি খালি পঢ়া সময়টোত যাতে তোমাৰ যিখিনি কাম কৰিছিলা সেইখিনি ক্ষতি নকৰে সেইটো বস্তু চাব লাগিব বাকী তুমি হেৰি তোমাৰ ছ'চিয়েল মিডিয়াটো তুমি এক্টিভ থাকিব পাৰা কিন্তু ৰিজাল্ট ভাল হ'ব পাৰে তুমি চবতে কৰি কিন্তু এনেকুৱা নহয় যে তুমি কিবা এটা বস্তু চাই আছা সেইটো পঢ়া সময়ত আকৌ ভাবি আছা তুমি সেইটো যি চালা মোবাইলতে হওক বা টিভিতে হওক সেইটো যাতে তোমাক পঢ়া সময়ত মনত হেৰি কৰি নাথাকা সেইবিলাক বস্তু চাব লাগে আৰু সেইটোৱে মানে যোনটো সময় যি কাম কৰিব লাগে সেইটো কৰিব লাগে পঢ়া সময়ত খালি পঢ়িব লাগে আৰু কি খেলাৰ সময়ত বা নাচা সময়ত তুমি সেইটো হেৰিয়ত থাকিব লাগে তেনেকুৱাই কিমান সময় অনুশীলন কৰিছিলা মই 7 ঘণ্টা বা 8 ঘণ্টা তাতকৈ বেছি ওপৰ নকৰিছিলোঁ পঢ়া মানে সিমানখিনি মই পঢ়িছিলোঁ মই ৰাতিপুৱা মই 6:30 মানত উঠিছিলোঁ তেতিয়াৰপৰা অলপ সময় পঢ়োঁ মই 10:30-10:00 মানলৈকে তাৰপিছত অলপ সময় ৰেষ্ট লওঁ মই খাইছিলোঁ ব্ৰেকফাষ্ট কৰোঁ কৰি মেলি তাৰপিছত আকৌ দুপৰীয়া পৰত অলপ সময় পঢ়িছিলোঁ আৰু তাৰপিছত সন্ধিয়া পৰত 6:00-10:00 আৰু কেতিয়াবা ৰাতি 12টালৈকে আছিলোঁ সেই মই যেতিয়া ৰাতি দেৰিলৈকে থাকোঁ মোৰ আইতাও মোৰ লগত বহি থাকিছিলে যাতে মই মানে ভয় চয় নকৰোঁ আৰু ভৱিষ্যত পৰিকল্পনা তোমাৰ মোৰ ডক্টৰ হোৱা মন আৰু সেইবাবে মই ছায়েন্স ল'ম আৰু মই মানৱ সেৱা কৰিব বহুত মন আছে হয় নিশ্চয়কৈ তুমি আজি অসমৰ ভিতৰতে নৱম স্থান দখল কৰিলা আৰু তোমাৰ সহপাঠী বহু কেইগৰাকী আছে আৰু তেখেতসকলে যিহেতুকে এটা স্থান লাভ দখল কৰিব সক্ষম নহ'ল তেখেতসকলক কি ক'বা বা বাকীসকলক কি ক'বা সেইটো মই কোৱা বস্তু নহয় সেইটো নিজৰ কষ্টৰ ওপৰত ডিপেণ্ড কৰে
যোনে কষ্ট কৰিছে হেতুমতে ফল পাইছে আৰু এটো ভগৱানৰ কৃপাও ক'ব পাৰি ভগৱানে তোমাক আশীৰ্বাদ দিলে তেতিয়া তুমি হেতুমতে তাৰ ফল পাবা তেওঁলোকে ইতিয়া নাই কি হ'ল হাই ছেকেণ্ডেৰী আছে তেওঁলোকে তেতিয়া কৰিব আৰু পিটিছবা আপুনি কি ক'ব নমস্কাৰ আজি ঘোষণা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ যি ফলাফল সেই ফলাফলত দেখা পালোঁ যে মোৰ জীয়ৰী সৃষ্টিনন্দা কাশ্যপে অসমৰ ভিতৰত নৱম স্থান অধিকাৰ কৰিছে আৰু তেওঁ নৱম স্থান অধিকাৰ কৰি আমাৰ ঢিং অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছে আমাৰ ঘৰখনলৈ গৌৰৱ কঢ়িয়াই আনিছে সৃষ্টিনন্দা কাশ্যপৰ কথা ক'বলৈ গ'লে মই এটা কথা ক'ম যে তাইক আমি কেতিয়াও পঢ়াৰ ক্ষেত্ৰত কেতিয়াও আমি তাইক জোৰ কৰা নাছিলোঁ প্ৰেছাৰ দিয়া নাছিলোঁ তাইৰ নিজৰ সময় অনুযায়ী তাই পঢ়িছিলে আমি যিমানখিনি বস্তু যোগান ধৰিব পাৰোঁ কিতাপ পত্ৰ আদি কৰি সেইখিনি যোগান ধৰিছিলোঁ আৰু মই নিজে অৰ্থনীতি বিভাগৰ এজন অধ্যাপক আছিলোঁ গতিকে মই তাইৰ যিটো ছ'চিয়েল ষ্টাডিজ সেইখিনিৰ যিখিনি কুৱেশ্যন হয় সেই বস্তুবিলাক মই চাই কৰি দিছিলোঁ কিছু বস্তু লিখি দিছিলোঁ আৰু তাৰপিছতে মই বৰ্তমান নগাঁও গোপীনাথ দেৱগোস্বামী বাণিজ্য মহাবিদ্যালয়ৰ অধ্যক্ষ হিচাপে মই দায়িত্বভাৰ গ্ৰহণ কৰিলোঁ আৰু তাৰপিছত মোৰ সময়ৰ যথেষ্ট নাটনি হৈছে গতিকে মই যেতিয়া আহোঁ কলেজৰ পৰা আহি মই সোধোঁ খালি যে কেনেকুৱা হ'ল পৰীক্ষা বা তুমি পঢ়াটো কেনেকুৱাকৈ কৰিছা টেষ্টবিলাক কেনেকৈ দিছা ভালে দিছানে এনেকৈ সোধোঁ বৰ বিশেষকৈ মই লাগি থাকিব পৰা নাছিলোঁ কিন্তু মোৰ মাতৃ তেখেতে অসমীয়াৰ ক্ষেত্ৰত তাইক যথেষ্ট সহায় কৰিছিলে তাইৰ লগত ৰাতি যথেষ্ট সময় তাইক দিছিলে একেলগে থাকি পেলাই তাইৰ লগত যিখিনি সময় তাই পঢ়ে সেইখিনি সময় মাও বহি আছিলে তেনেদৰে আমাৰ এই গোটেই যিটো ৰিজাল্ট আজি হ'ল এইটোৰ কৃতিত্ব আমি তাৰ যিসকল শিক্ষাগুৰু আছে তেওঁলোকলৈ দিছোঁ মোৰ শ্ৰদ্ধাৰ বকুল শৰ্মা ছাৰ তেওঁ ইংৰাজীটো চাইছিলে আমাৰ মোৰ ভনী জোঁৱাই আছিলে ৰমেন তেওঁ ইংৰাজীটো তেওঁও কিবাকিবি চাই দিছিলে ঘৰুৱাভাৱে শৰৎ মেধি আছে তেওঁ কিবাকিবি ঘৰুৱাভাৱে চাই দিছিল টিউশ্যন নহয় টিউশ্যন তিনিটা ছাবজেক্টতে তাই লৈছিলে বাকীখিনি ঘৰুৱাভাৱে তাই চাই দিছিলে আজি এই যিখিনি কষ্ট তাই কৰিছিলে বা আমি যিখিনি তাইক ছাপোৰ্ট দিছিলোঁ তাৰ এটা ভাল ফলাফল পাইছোঁ বুলি আমি ভাবিছোঁ ধন্যবাদ নিশ্চয়কৈ এনেদৰে যি পিতৃ আছিলে পিতৃ নিজৰ মতামত আগবঢ়ালে আৰু আমি মাতৃ ওচৰলৈ যাম যিহেতুকে তেওঁ দেউতাক যিহেতুকে এটা কৰ্মব্যস্ততাৰ কাৰণে বিশেষভাৱে সময় দিব পৰা নাই আপুনি জৰীৰ লগত থাকিব লগা হয় সময়বিলাক কেনেদৰে স্পেণ্ড কৰিছিলে তাইক অলপ চাই কৰি থাকোঁ আৰু গা চা ঠিকে আছে নাই মাজে মাজে সোধোঁ বেছি পঢ়ি থাকিবও নকওঁ অলপ উঠি আহিব কওঁ বেছি লাগি থাকিলে আৰু খোৱা বোৱাটো অকণমান মই যত্ন লওঁ খোৱা বোৱাটো বিশেষকৈ পৰীক্ষাৰ সময়ত বেমাৰ আজাৰ যাতে নহয় তাই পটককৈ অলপ প্ৰব্লেম হৈ যায় পেটৰ সেয়াই তেনেকৈ চেষ্টা কৰিছিলোঁ আৰু যে তাই কিবা এটা ভাল ৰিজাল্ট কৰক এনেদৰে যি পিতৃ মাতৃ আছিল আৰু সৃষ্টিনন্দা বাসগৃহত বৰ্তমান অঞ্চলবাসী আহি পেলাই উপস্থিত হৈছেহি তেখেতৰ কৃতকাৰ্যতাত আজি সকলো উৎফুল্লিত হৈ পৰিছে আমি সৃষ্টিনন্দা কাশ্যপৰ কৃতকাৰ্যতা আঁৰৰ কিছু কথা আমি তাৰ মাজত দৰ্শকসকলক জনালোঁ আৰু আমিও আশা ৰাখিছোঁ ভৱিষ্যতে কি সৃষ্টিনন্দা কাশ্যপৰ যি ভৱিষ্যত যি পৰিকল্পনা আছে সেই পৰিকল্পনা যেন সম্পূৰ্ণৰূপে পৰিপূৰণ কৰিব পাৰে তাৰে কামনা কৰিছোঁ আমি